নমস্কার বন্ধু, নতুন একটা ভিডিও মানে আনকমন ভিডিও ঘরতে আমার ডাঙর মানে আমার গোহালিতে হয়েছিল ভয়তে প্রণব নমস্কার এটা দিবল নমস্কার এখানে বড় ভাঙি খাম আমি আমি বড়ল ভাঙি খাব চিলি চুলুঙর মাছ নেখায় নমস্কার বন্ধু, নতুন একটা ভিডিও মানে আনকমন ভিডিও ঘরতে আমার এই বড়লর বাহ বড়লর বাহ মানে বড়ল মানে এই কি বড়ল জানো প্রণবে ভাঙিলে মানে বিরাট সাহসিয়াল মই ভিডিওটো তেতিয়াই কৰিব লাগিছিল কিন্তু সাহস গোটাব নোৱাৰিলো কাৰণে নকৰিলো ভিডিওটো ভালকে দেখুৱাই দিছোঁ বাৰু এতিয়া এয়া সব বা সব মৰিলে ন সব মৰি গ'ল এয়া আঞ্জা বৰ টেষ্টি হয় এতিয়া আমি জানিম যে কেনে ধৰণে এই কামটো করলে সবরে সাহস নাই কলিজা নাই মূরে নাই কলিজা এটা প্রণবে কেন ভাঙিলে প্রণব অকলে নাই আর কেবাজন আছে আর কোন আছে নমস্কার এইফালে সহযোগ করলে আর এইফালে মৌসম আছে বাকি আমি আর লাইট সাইট বন্ধ করে বহি আসলে মা মাক দেখাব না লাগে আছে সুজনে ভয় লাগিছিল নি ভয় নাই লাগা এনেই কৈছে ভয় লাগিছে যাবলে মন গৈছিল তোমার যাবলৈ মন গৈছিলে সুজনৰ কিন্তু নহল বহুত আছিলে চক এটাও জিন্দা নাই চক সব জিন্দা নাই খালি আমি মাছ নাখাওঁ মাছ নাখায় এ ত্যাগ দি দিলো আমি ত্যাগ দি দিলে সুজনৰ মাছ ইউৰিয়া দিয়া মাছ নাখায় নাখা সেইকাৰণে বৰল টুপেয়া বৰ টেষ্টি হ'ব মুখত পালি কেনেকৈ বনাবা এইটো এতিয়া অকণমান গৰম কৰিব লাগিব ইয়াতে এটা হেৰি আছে কি মানে এটা খাদ্য যিটো আমাৰ গু আছে ন গোটেইটো একদম বইল কৰি দিলে মানে একদম ধুনীয়াকৈ ওলাই যাব ওলাই যাব ওলাই যাব বইল কৰি দিলে ওলাই যাব ন বাৰু এইবোৰ কথা বাদ খোৱা বোৱাটো হৈ যাব কিন্তু কেনেকৈ কৰিলা কামটো এইটো অকণমান আপোনাৰ পেট্ৰল দিলোঁ কেনেকৈ কৰিলা আৰম্ভণিতে এইটো ফুটাত আছিলে ফুটা ডাঙৰ ফুটা আৰু তাতে পেট্ৰলটো দি পেলাই আকৌ ছটিয়াই দিলে মানে একদম সোনকালে একদম আপোনাৰ প্ৰথমে ইয়াৰ মুখটো বন্ধ কৰি লৈছিলা হয় নহয় তাৰপিছত আপোনাৰ হেৰি পেট্ৰল যদি দি দিয়ে ওপৰত আপোনাৰ এক মিনিট লাগিব চব মৰি যাব কিন্তু সাহস লাগিব কলিজা লাগিব সাহসী লক্ষী একদম মানে হেৰি চকীদাৰ থাকে নহয় এইটো চকীদাৰ থাকে ন থাকে চকীদাৰ আছোঁ আছোঁ চব এইকেইটা চব মৰিলে চব মৰিলে নালটো মোক পিন্ধিলে হয় এইবোৰ খাব পৰা নোৱাৰি নহয় এইকেইটা নোৱাৰি নোৱাৰি খাব নোৱাৰি পাখি থকাবোৰ এইকেইটা নাচি আছে চব এই ভিতৰত থকা কেইটাহে মেইন মালকেইটা আছে খালি এইটো আপোনাৰ গোন্ধ নাপায় আকৌ পেটুলৰ গোন্ধ নাপায় পেটুলৰ গোন্ধ নাপায় ন নাপায় ঠিক আছে খানা পিনা হ'ব খাবলৈ নাই পাব খাবলৈ যাওঁ এতিয়া বাচিব লাগিব বাচিব লাগিব একদম কেনেকৈ বাচিবা এইটো আপোনাৰ এতিয়া এইটো এনেকৈ এৰাই পেলাই এইটো এৰালোঁ আপোনাৰ এইটো এনেকৈ কৰি কৰি ওলাই যাব এয়া চাওক ধুনীয়াকৈ ঠিক আছে ভিউৱাৰ্ছ মোৰো প্ৰথম অভিজ্ঞতা আৰু ধন্যবাদ জনাইছোঁ প্ৰণৱ মৌচম আৰু বিকি নাছে নামটো হয় বিকি ঠিকেই কৈছোঁ বিকি ঠিক আছে থেংক ইউ দেই আৰু যদি আৰু কাৰোবাক দৰকাৰ হয় তেনেহ'লে যোগাযোগ কৰিব লাগিব মোৰ লগত মই তেতিয়া প্ৰণৱৰ লগত যোগাযোগ কৰি দিম যাম আমি ঠিক আছে বাই বাই চাকনা হৈ গ'ল আৰু মাছটো নোখোৱাৰ ইউৰিয়া দিয়া মাছ নোখোৱাৰ আৰু কেতিয়াবা মাছ নাথাকিলেতো এইবোৰ খাবলৈ পামেই আমি ঠিক আছে গধূলিৰ পৰা মানে ৰাতিৰ পৰত এটা ভিডিঅ' আপোনালোকলৈ আগবঢ়াই দিলোঁ ভাল লাগিলে লাইক শ্বেয়াৰ কমেণ্ট কৰিব বাই বাই দেই বাই বাই